নমস্কাৰ। আজিৰ এই পবিত্ৰ শুভক্ষণত ৰাভা দিৱস উপলক্ষে সমূহ অসমবাসী ৰাইজলৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু সেৱা যাচিছোঁ। প্ৰকৃতাৰ্থত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই অসমৰ সৰ্বাংগীন বিকাশৰ বাবে জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত অৰ্পণ কৰি গৈছে। জনতাৰ হৃদয়ৰ কোঠালীয়ে কোঠালীয়ে তেওঁৰ কৰ্ম, তেওঁৰ আদৰ্শ, তেওঁৰ গীত মাত, নাটক উপন্যাস, বৈপ্লৱিক চিন্তাধাৰা সকলোবোৰ আজিও গুণগুণাই উঠে। তেখেতলৈ প্ৰণাম জনাই তেখেতক লৈ আচলতে আমি লিখিব পৰা ভাষা নাই, তথাপিও মনৰ অনুভৱ অকণমান আপোনালোকৰ আগত তুলি ধৰিবলৈ প্ৰয়াস কৰিছোঁ। মোৰ কবিতাৰ শিৰোনাম হে বিষ্ণু ৰাভা। হে বিষ্ণু ৰাভা, তোমাক কৰিছোঁ প্ৰণাম। গ্ৰাম্যমুখী দৰ্শনৰ তুমি জ্যোতিষ্কৰ জগাই তুলিছিলা কৃষক, মজদুৰ আৰু নজৱানৰ সুপ্ত হৃদয়ত লুকাই থকা অসীম শক্তি বল। তুমি অনেক নতুন সৃষ্টিৰে বিশ্বক চমৎকৃত কৰিলা অসুন্দৰৰ সমাধিত সুন্দৰ প্ৰতিষ্ঠা। তুমি চিৰ সংগ্ৰামী বিপ্লৱী অপৰাজেয় সৈনিক, দিছিলা হিয়াত ফুলা মাখন পাৰি স্বদেশ আৰু স্বজাতিৰ বাবে। কৃষ্টিৰ বাঁহীত সুৰৰ ফুদি অমৃত পিয়ালা। বাৰেৰহণীয়া সংস্কৃতিৰ দেউল বান্ধি অসমীয়া জাতিক কৰিলা জাতিষ্কাৰ। জনদৰদী তুমি মুক্তিৰ মূৰ্তি গঢ়ি বৈচিত্ৰৰ মাজত ঐক্যৰ বীজ দিছিলা সিঁচি। হে বিষ্ণু ৰাভা, তোমাক কৰিছোঁ প্ৰণাম। সততাৰ পোহৰে উজলি উঠক শত্ৰু মিত্ৰৰ সঠিক ঠিকনা। প্ৰতাৰণাৰ বিচিত্ৰ ইতিহাসৰ অৱসান হওক, দক্ষ দিশে মুখৰিত হওক মানৱতাৰ গান। আদৰ্শ হৈ ৰওক তোমাৰ প্ৰাণ। হে বিষ্ণু ৰাভা, তোমাক কৰিছোঁ প্ৰণাম। হে বিষ্ণু ৰাভা, তোমাক কৰিছোঁ প্ৰণাম। নমস্কাৰ। পুনৰবাৰ আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দেৱক লৈ মোৰ মনত সৃষ্টি হোৱা অকণমান অনুভৱ আপোনালোকৰ আগত প্ৰকাশ কৰিছোঁ। ধন্যবাদ।